Christian missionary Hikkanustanoloi, Hokyoni. Hikkanustanor Deolot, Boy Babuki Bora, Poster. Dekor Bibhinno Prantor Ekan Honagorike, Dormio Utezonar Logote, Dormio Sapor Honmukin Hobologia, Boris City, Shristi Hose. তার মাজতে এটা অনামী সংগঠনে ক্রিশ্চিয়ান মিশনারি শিক্ষানুষ্ঠানসমূহৰ মাজত ধৰ্মীয় চাপ সৃষ্টি কৰাৰ চেষ্টা অব্যাহত ৰাখিছে শিক্ষানুষ্ঠানসমূহৰ দেৱালত লগাইছে হাতটা দফা সম্বলিত বেনাৰ পোষ্টাৰ শিক্ষানুষ্ঠানলৈ শেষ আহ্বান সন্মিলিত সনাতন সমাজৰ শিক্ষানুষ্ঠানসমূহক ধৰ্মীয় অনুষ্ঠানলৈ পৰ্যবহিত নকৰিবলৈ আহ্বান Christian missionary Hikkanustanok, Bharat Biroti Karjakalapor, Pora, Birototokar, Apa Hikkanustanor Pora Hokulu Dhoronor Dhormiyo Protik, Sinno, Haspar Borjon Korar, Apa Ea Jorhat Jilar, Sondrokomol Bezbora Banijjo Mahabidyaloy, Zebi College, Jorhat Sorkari Balika Bidyaloyor, Deolot, Hongothontue Logua, Poster. 16 February Niha, Jorhator Dokkhin Prantot Obosthito, Carmel Bidyaloyor, Deolot. কোনো অসিনাকি ব্যক্তিয়ে লগাইছিল এনে পোষ্টাৰ হিন্দু সংগঠনটোৰ এনে নিকৃষ্ট কাৰ্যক গৰিহণা জৰহাটৰ বিভিন্ন সংগঠনৰ ওই জৰহাটৰ বিভিন্ন অঞ্চলত আমি দেখিবলে পাইছো যে খ্ৰিস্টান মিশনৰী শিক্ষানুষ্ঠান হক সমূহক উদ্দেশ্যে কিছুমান বেনাৰ পোষ্টাৰ লগোৱা হৈছে ই যথেষ্ট এটা উদ্বেগজনক বিষয় কাৰণ কোন কোন ছাত্ৰ-ছাত্ৰীসকলৰ ভৱিষ্যতৰ কথা ইয়াৰ লগত জড়িত হৈ আছে বেনাৰ পোষ্টাৰ কৰাই থাকিলে আসলতে ধৰ্মীয় বিখবাস্প বিয়পিব আৰু এখন সুস্থ সমাজত সেই কথা কেতিয়াও আমি মানি লব নোৱাৰো ইপিনে সম্মিলিত সনাতন সমাজৰ এনে নিকৃষ্ট কৰ্মকাণ্ডৰ বিৰোধিতা বৰপেটা ৰোডৰ সেন্ট জোসেফ হাই স্কুলৰ সেন্ট জোসেফ স্কুল হ্যাজ বিন এস্টাবলিশড এজ আ খ্ৰিষ্টান স্কুল বাট ইট কেটাৰ্স টু দা এডুকেশ্যন অফ অল দা ষ্টুডেণ্টছ বেয়াৰিং খ্ৰিষ্টান মুছলিম and also Hindu. It is open for all the students who want to join in the school. And so in the school, we do not teach the students to become Christians or convert them, but we only inspire them to become good citizens of our country. ইপিনে সন্মিলিত সনাতন সমাজৰ হকিয়নিৰ পৰা ৰেহাই নাপালে গুৱাহাটীৰ পানবজাৰ ডনবস্কো স্কুলেও এসপ্তাহ পূৰ্বেই ডনবস্কোৰ দেৱালত লাগিল তথাকথিত সংগঠনটোৰ পোষ্টাৰ এয়া নিজ অস্তিত্ব জাহিৰৰ নিকৃষ্ট পন্থা প্ৰতিটো ধৰ্মৰ প্ৰতি আছে আমাৰ শ্ৰদ্ধা বিশ্বাস সংগঠনটোৰ অপৰিপক্ক কৰ্মকাণ্ডৰ বিৰুদ্ধে এনে মন্তব্য কৰে পানবজাৰ ডনবস্কোৰ ফাদাৰ ছেবাষ্টিয়ান মেথিউৰে বিষয়টো আৰক্ষীক অৱগত কৰিছে ডনবস্কো কৰ্তৃপক্ষই ধৰ্মীয় উগ্ৰতাৰ এনে পৰিস্থিতিক লৈ সচেতন মহলত সৃষ্টি হৈছে উদ্বিগ্নতাৰ ভিডিঅ' জাৰ্নেলিষ্ট ৰাজু ৰাজখোৱাৰ সহযোগত পল্লৱী বৰা ৰিপৰ্ট প্ৰাগ নিউজ